নমস্কাৰ বন্ধু বান্ধৱী সকলোকে মই স্বাগতম জনাইছোঁ মোৰ ভিডিঅ' মাজলৈ আজি মই এখন বিশেষ দোকানলৈ গৈছিলোঁ মোৰ বিশেষ এটা কাম কৰিবৰ বাবে কিন্তু সেই দোকানখনত সোমাই গৈ দেখিলোঁ ইমান ধুনীয়া ধুনীয়া কালেকশ্যন তেখেতলোকে ৰাখিছে কিন্তু মই আপোনালোকৰ আগলৈ এটা সৰু ভিডিঅ' কৰি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ চাওক অসমীয়া গহনাৰ পৰা আদি কৰি ইমান সুন্দৰ সুন্দৰ মানে তেখেতলোকে কালেকশ্যন ৰাখিছে আৰু তেখেতৰ এই দোকানখনৰ নাম হ'ল তপন ক্লথ ষ্ট'ৰ এই দোকানখন আছে 1 নং তৰাণীত গোলাঘাট জিলাৰ 1 নং তৰাণীত ইয়াত তেখেতলোকে সকলো ধৰণৰ কালেকশ্যন ৰখাৰ চেষ্টা কৰিছে গ্ৰাহকৰ সুবিধাৰ্থে আপোনালোকে সকলোৱে আহি এই দোকানখনত নিজৰ ইচ্ছাৰে ল'ব পাৰিব আৰু আপোনালোকে ইয়াত ৰেডিমেড কাপোৰ জোতাৰ চেণ্ডেল খুটা মহিলাৰ সামগ্ৰীৰ লগতে বহুতো সামগ্ৰী পাব আৰু লগতে ইয়াতে কাপোৰ চিলাই কৰা হয় সকলো ধৰণৰ কাপোৰ মহিলাৰ পৰা আদি কৰি পুৰুষলৈকে সকলো ধৰণৰ কাপোৰ চিলাই কৰে হেহে মই আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি দেখাবলৈ চেষ্টা কৰিছোঁ কিন্তু ইমান ধুনীয়া ধুনীয়া কালেকশ্যন কৰি তেখেতলোকে ৰাখিছে সেই কাৰণে মই আপোনালোকক দেখাবলৈ মন গ'ল সেইকাৰণে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এই দোকানখনলৈ আপোনালোকে আহিব আহি আপোনালোকৰ সৰু ল'ৰা ছোৱালীৰ পৰা আদি কৰি ডাঙৰ মানুহৰলৈকে এই দোকানখনত কাপোৰ সামগ্ৰী বা বিভিন্ন ধৰণৰ সামগ্ৰী পাব আপোনালোকৰ অসমীয়া গহনাৰ পৰা আদি কৰি ইত্যাদি বস্তু সামগ্ৰী পাব হেহে মই পুনৰবাৰ আপোনালোকক পুনৰবাৰ এই দোকানখনৰ এড্ৰেছটো কৈ দিব ঠিকনাটো কৈ দিব বিচাৰিছোঁ তপন ক্লথ ষ্ট'ৰ 1 নং তৰাণী উজনি তৰাণী গোলাঘাট এই ষ্ট'ৰখনতে আপোনালোকে যিমান মন যায় সকলো ধৰণৰ অসমীয়া গহনাৰ পৰা আদি কৰি ইমান সুন্দৰ সুন্দৰ কালেকশ্যন কৰি থৈছে তেখেতলোকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি উপকৃত হ'ব বুলি মই আশা কৰিছোঁ ইমান সুন্দৰ সুন্দৰ আজি যদি আপোনালোকে ক'ৰবাত বিয়াখন খাবলৈ যায় বিয়াৰ কাৰণে আপোনালোকে ইয়াত উপহাৰ পাব আপোনালোকে যে সৰুৰ পৰা ডাঙৰ ল'ৰা ছোৱালীলৈকে ইয়াত আপোনালোকে জোতা চেণ্ডেল কাপোৰ মানে ইত্যাদি সামগ্ৰী আপুনি ইয়াত পাব আপোনালোকৰ কোনো চিন্তা কৰিবলৈ দৰকাৰ নাই আজিকালি আপোনালোকে কেতিয়াও টাউনমুখী হ'ব নালাগে এযোৰ কাপোৰ চেণ্ডেল কিনিবৰ কাৰণে আৰু আপোনালোকে কেতিয়াও টাউনৰ ফালে যাব নালাগে আপোনালোকে যিকোনো বস্তু এই দোকানখনলৈ আহিলে পাব আদি কৰি আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ' যোগেদি ধন্যবাদ